ইমানে দিন বে আছিল লেটিং টু ওপেনিং হুয়াই নাই কিন্তু দরজাখন চাওক ইয়াৰ পৰা ইয়ালে ভাঙি থাকিলে কোনে ভাঙিলে কি কথা কেনে কৈ ভাঙিলে মই সকলো কৈ আছো ভিডিওটো চাই থাকক পুরা বৰখন পানী পৰা দি পৰিছে আমাৰ ঘৰত খেলিবলৈ যোৱাকালি যদি ভিডিওটো আপোনালোকে চাইছে মোৰ তেতিয়াহ'লে গম পাবই নিশ্চয় যে ধুমুহাত আমাৰ ঘৰত টিংপাত উৰুৱাই একেবাৰে বৰবাদ কৰি পেলালে আচলতে একো নাই বাৰু কাৰণ ঘৰটো পুৰণি হৈ গৈছিলে বাঁহবোৰো পুৰণি হৈ গৈছিলে পচি গৈছিলে যাৰ ফলত টিংপাত উৰুৱাবলৈ সুবিধা পালে ধুমুহাই আৰু আকৌ টিংপাতবোৰ লগাবলৈ বাঁহ লাগিছিলে বাঁহ দৰকাৰ হৈছিলে কিন্তু বাঁহো মানে আমি নোপোৱা হৈছোঁ কাৰণ সেইদিনাখন আমাৰ এৰিয়াটোত ইমান বেয়াকৈ ধুমুহা আহিল বহুতৰ ঘৰ ভাঙি পেলালে বহুতৰ ঘৰ নষ্ট কৰিছে বহুত অনিষ্ট কৰিছে আৰু য'ত বাঁহ পায় সেই বাঁহ দোকানবোৰতো মানে বাঁহ গোটেই শেষ মানে ৰাতিপুৱাই পুৱাই মানুহে যি বাঁহ কিনিছে তাৰপিছত বাঁহটো বাৰু কিবা এটা কৰি মেনেজ কৰিলোঁ আৰু কাম কৰা মানুহো মানে নাপাইছিলোঁ তাৰপিছত বিচাৰি এজন কাম কৰা মানুহ পালোঁ ভাগ্য ভাল আছিল সেই মানুহজনে খুব ধুনীয়াকৈ আহিলে আমাৰ ঘৰলৈ আহি টিংপাতবোৰ ধুনীয়াকৈ লগাই দিলে ইয়াৰ পৰা যামেই আৰু বহাগত এতিয়া বহাগলৈ আৰু কেইদিন আছে আৰু 15-20 দিনমান আছে 20 দিনো নাই 15 দিনমান আছে সেইকাৰণে ভাবিলোঁ যামে আৰু নবনাওঁ বুলি কিন্তু নবনাওঁ ভাবোঁতে এয়া গতি হ'ল এই ঘৰটোত আমি যেতিয়া প্ৰথম উঠি আহিছিলোঁ নহয় প্ৰথম অহা দিনাখনৰ পৰা এই দুদিনমান পাছতেই নহয় উৰুৱাই লৈ গৈছিলে যিহেতু মানে কাহিনীটো মোৰ লগত আছে ময়ে জানিম যিহেতু সেইদিনাখন শুকুৰবাৰ আছিলে আমি আহিছিলোঁ চাগে তাৰ এদিন আগত আহিছিলোঁ তাৰপিছত সেইদিনাখন মানে কি হ'ল মনোজ ভাই শুকুৰবাৰ দিনাখন স্কুটিত মানে যিহেতু জানে মনোজ ভাই আগতে মানে পুলি লৈ যায় শুকুৰবাৰ দিনাখন বজাৰ গ'ল আছোঁ মই অকলে ঘৰত বতাহ ধুমুহা আহি গ'ল দিনত তেতিয়া 11:30 টিং উৰাই লৈ গ'ল অকলে আছোঁ মই তাতে কোনো নাই খালী এতিয়াতো ঘৰ চৰ অলপ চলপ হৈছে তেতিয়া কষ্টৰ জন্ম হোৱা নাছিল তাৰপিছত অকলে আছোঁ নাই কোনো ওচৰে পাজৰে মানুহ মোৰ ইমান ভয় লাগিছে নে মই কি কৰোঁ কি নকৰোঁ বেয়া তামাম ভয় খালোঁ কিন্তু মই আজি বাৰু ইমান এটা ভয় খোৱা নাই কিন্তু সেইদিনাখন মানে বেছি ভয় খালোঁ মই আজি ভয় নোখোৱাৰ কাৰণটো হৈছে কাৰণ এটা ঘৰ নতুনকৈ বনাই আছোঁ সেইকাৰণে এই ঘৰটো মানে ভাঙিছে যদি মানে ইমান বেছি কিবা লগা নাই কাৰণ জয়ী হৈ গৈছিলেতো কিন্তু হলো যে আমাৰ বিছনা শুই থকা বিছনা ওপৰত টিংখনে উৰাই লাগিছে যে আমি যদি নপলালোহেঁতেন আজি ভাবিছিলো অলপ দেৰিকে শু নেকি কিন্তু যি মানে এক ঝাটকাত গোটেই বৰবাদ হৈ গ'ল ধুমুহাই টিং উৰুৱাই লৈ গৈছিল উৰুৱা ভাগে থৈ দিলেতো নহ'ব বৰষুণ পৰিব বৰষুণটো এৰাই নাই সেইকাৰণে বনাই আছে ওপৰত সৌৱা চাওক অকণমান মই জুম কৰি দিছোঁ পূৰা ওপৰত উঠি গৈছে বাঁহবোৰ চাওকচোন কেনেকৈ গেলি পচি গৈছিলে সেইকাৰণে ভাঙিলে আকৌ আৰু আজি বতাহত চাওক না এই টিংখন মানে একদম বহল হৈ গ'ল চাওকচোন সপাক তলত পানী পৰি আছে এইয়া এতিয়া মানুহজন ওপৰত উঠি আছে বাঁহ বান্ধি হেৰি টিং মানে ওপৰত বান্ধি আছে যে আমি মানে এতিয়া এই টিংখন এনেকৈ ঠেলি দিম পুৰা বৰষুণ পানী পৰা দি পৰিছে আমাৰ ঘৰত ঠেলি দিয়ক পোৱা নাই আৰু এইফালে আমাৰ পুৰা কাম কৰি আছে মনোজ হয় এইফালেও পানী পৰিছে একেই কথা হৈ গৈছে ন গোটেই জীৱনটো পানী পানী হৈ গৈছে বান্ধখন দিয়া নিদিয়া একেই কথা হৈছে জীৱনটো পানী পানী হৈ গৈছে এইফালে আমাৰ পুৰা টিংখিনি লগোৱা হৈ গ'ল যিহেতু গম পাইছিলে ৰাতিপুৱা চব উৰাই লৈ গৈছিলে আৰু টিংবিলাক বেকা বেকা হৈ আছে আৰু আমাৰ কম্বল গোটেই ভিজি গ'ল আজি ৰাতি কি গাত ল'ম আৰু এয়া চব বৰষুণৰ পৰা তিতি থাকিলে আৰু এয়া ধুনীয়াকৈ এতিয়া লগোৱা হ'ল আৰু অকণমান ভাল লাগিছে কাৰণ বৰষুণ দিয়া আগে আগে টিংখিনি লগাব পাৰিলোঁ এতিয়া বান্ধখন ঠেলা হ'ব ন মনোজ ভাই ঠেলি দিলে মানে অলপ ভাল হ'ব কাৰণ বৰষুণ বহুত পানী পৰিছেতো এয়া একেবাৰে ভাগ ভাগ হৈ গৈছে বান্ধখন আজি হৈছে পাছৰটো দিন যোৱাকালি কিছু অসুবিধাৰ কাৰণে ভিডিঅ' বনোৱা নহ'ল ভালকৈ ভিডিঅ' দিবও নোৱাৰিলোঁ বাৰু আৰু এতিয়া চাওক না বহি আছোঁ লেটিঙতে কস্তুৰীক চাওক গাত কাপোৰখন বান্ধি কেনেকৈ দৌৰি আছে তাই মানে চেষ্টা কৰি আছে উৰিবলৈ কিন্তু উৰিবলৈ পৰা নাই আৰু এনেদৰে কাপোৰ বান্ধা দেখিলে শক্তিমানলৈহে মনত পৰে আমি যে শক্তিমান চাইছিলোঁ আগতে টিভিত মনত পৰিছেনে আপোনালোকৰ কিন্তু আজিকালি ল'ৰা ছোৱালীয়ে জানো শক্তিমান ক'লে কিবা বুজি পাব আজি মানে মনোজ ভাই ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ যিহেতু মানে মনোজ ভাই কাম কৰি আছে হয় সেইকাৰণে মই আৰম্ভ কৰিলোঁ হয় নাই চালাড মেন কাৰণ চালাডৰ ওপৰতে মনোজ ভাই একেদিন জীয়াই আছে বুলি ক'ব পাৰি আৰু এইফালে আমাৰ কস্তুৰী কিয় মুখ ফুলাই আছা পুৰা একদম চালাড বনোৱা দেই চালাড খালেহে পুৰা দেহৰ কাৰণে ভাল
আৰু যেহেতু আমি আছো নকলো গম পাইছে নতুন ঘৰত আছো আৰু মানে ইয়াৰ আগৰটো ভিডিওটো আপোনালোকে গম পালে আমাৰ কি গতি হৈছিল কি হোৱা নাই আৰু হে কাৰণে কি হল কচুৰি কি ইমান আমনি কৰি আছা যিহেতু গম পালে কি হৈছিল মানে বতাহ বৰষুণে ধুমুহাই কি কৰিলে আমাৰ ঘৰ ভাঙিছে কি হেক যদি সেই আগৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে লিংক দি দিব দেখিছে বুকতে নুফুটাই গ'ল ইমানে ঠাণ্ডা হৈছে ডিস্ক্ৰিপশ্যনত দি থৈ দিব আপোনালোকে গ'ল হাঁহি কিয়াই লিংক দি থৈ দিব ডিস্ক্ৰিপশ্যনত আপোনালোকে গৈ ধুনীয়াকৈ চাব পাৰিব আৰু মানে সেয়াই আৰু তাৰপিছত আৰু এতিয়া ভাত পানী যিহেতু খাই লওঁ এতিয়া সময় 12টামান বাজি গ'ল এতিয়ালৈকে একো খোৱাই নাই আৰু ইয়াত বনাই থকা হৈছে পূৰা জুই জুই জ্বলোৱাই নাই কাৰণ জ্বলিছে আৰু যেনে তেনে জ্বলোৱা হৈছে কাৰণ খৰিবিলাক পূৰা কেঁচা কেঁচা হৈ আছিলতো আৰু ইয়াত ভাত বনাই থকা হৈছে আৰু চব্জি বনাই আছে এতিয়া বৰ্তমান আৰু মনোজ ভাই পূৰা একেবাৰে চালাড বনাই আছে আৰু এইফালে দেখিছেনে পূৰা বেৰ গাঁঠি আছে ককাই মানে আমাৰ ঘৰত অকণমান সহায় কৰিব আহিছে আৰু এইফালে বেৰ যিহেতু মানে দেখি পাইছে বেৰ ইয়াত আছে এখনমান দিবলৈ আৰু সেই এতিয়া বেৰ পূৰা বান্ধি থকা হৈছে ভালনে আইতা ভালনে আৰু এইফালে ককাই পূৰা ধুনীয়াকৈ বেৰ ভালকৈ বান্ধক দেই মজুতকৈ যাতে মানে আমাৰ ধুমুহা আহিলেও বেৰখন ভাঙি নাযায় আৰু এইফালে গোটেই আমাৰ দুটা গাঁতত পানী হৈ থাকিলে কাৰণ গম পাইছে যোৱাকালি ইমানে বৰষুণ ইমানে বতাহ দিছিলে আৰু সেইকাৰণে মানে গাঁতকেইটা পূৰা পানী পানী হৈ আছে এয়া আজি বেৰ লিপাৰ কথা আছিলে কিন্তু বেৰ লিপা নহ'ল কাৰণ গম পালেই আৰু গাঁতত পানী হৈ আছে ইমান পানী হৈ থাকিলেনো ক'ৰ পৰা লিপিব সেইকাৰণে অহাকালিৰ পৰা পূৰা ধুনীয়াকৈ লিপা হ'ব আৰু এইফালে আমাৰ পূৰা বেৰৰ কাৰণে বাঁহ কাটি থকা হৈছে আৰু যিহেতু ইয়াতো এখন বেৰ দিব সেয়াত এখন আৰু ইয়াত এখন বেৰ দিব লগা আছে আৰু সেইকাৰণে পূৰা চুচালি বনাই আছোঁ ভিডিঅ'টো আজি ময়ে শেষ কৰিম নেকি ন কচুৰি পাপাৰ ভিডিঅ' ময়ে আমি আমি মাক জাক দুজনে ওলাই থাকিম ন হ'ব নাই ইফালে মই ধনিয়া তুলি পাৰিছোঁ যিহেতু ধনিয়াখিনিচোন ফুলে ফুলিলে মানে কটীয়া কটীয়াতে ডাঙৰেই নহ'লচোন কস্তুৰি ধনিয়াখিনি বেয়া হৈ থাকিলে আমাৰ ন চাপৰ চাপৰতে ফুলে ফুলি গ'ল হয় নাই পাৰিছেচোন কস্তুৰি হয় দিয়া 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 অঁ হয় নেকি নিদিয়া মোক উঠটো কি হৈ গ'ল চাওঁ লিপষ্টিক লগাইছা নেকি বিট খাইছা 12টা বাজিলে আৰু ৰাতিপুৱাই আহিছিলোঁ ওলাই ঘৰৰ ঘৰত মাত্ৰ পানী এগিলাচে খাই আহিছিলোঁ আৰু গ্ৰীণ টি একাপ আৰু ইয়াত বহি এতিয়া ভাত খাই আছোঁ লেটিঙত বহি কি কৰি আছ বাৰু হয় কি কাম হাজিৰা কিমান পঞ্চাছ টকা হ'ব মই 50 টকা মোক কিবা লাগিব 500 আজি মনোজ ভাই কামত লাগিছে হয় নহ'লেতো আৰু য'ত ইয়াত আহিলেও য'তে ত'তে সেই পথাৰখন ঘূৰি ফুৰিব পাৰি আৰু একো কাম নাই হয় নাই মালিকে কাম কৰে নেকি ইছ আৰু এতিয়া পূৰা মই কামত লগাই দিলোঁ যিহেতু মানে এইখন পথাৰ দেখিছেনে এই পথাৰখন অকল ঘূৰি ফুৰি আহিলে অকল ঘূৰি ফুৰিব তাৰ বাহিৰে আৰু একো কাম নাই ঘূৰি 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 গোটেই পথাৰখন ঘূৰিলে কি আছে পথাৰখনত ঘূৰি ঘূৰি এডিটিং কৰিছিলোঁ অঁ বাহ বাহ টিঙে কি কৰিলে ইয়াৰ পৰা গোটেই এনেকে ফালিলে গোটেই আৰু গোটেইখিনি এনেকে ফালি আৰু এইফালে পাৰ হৈ গ'ল কি হ'ব আমাৰ লেটিংটো অপেনিং হোৱাই নাই চোন ফালিয়ে খতম হ'ল মনে যায় কি হ'ব এতিয়া দৰ্জাখন আকৌ ভাঙিব লাগিব নে নে এনেকৈ থাকিব আৰু কোৱা আকৌ হা কি কৰিব লাগিব দৰ্জাখন চেঞ্জ কৰাতকৈ কিবা ষ্টিকাৰ চিষ্টিকাৰে লগাই দিম আৰু এনেকৈ উপায়টো নাই নে কি কয় বাৰু ৰাইজ